কি কৈছে আপুনি বোৱাৰী উঠিব নহয় লাহে দিহে আৰে ঘৰখনৰ বোৱাৰীজনী আগতীয়াকৈ উঠি বাহিৰ বনত লাগিব লাগে ঘৰৰ কাম কৰিব লাগে নে এই বুঢ়ীজনী বিয়াৰ পাঁচটা দিন পাৰ হৈছেহে তাই কাম বনত লাগিব আৰু দিয়া অ হয়নে সিদিনা গলে বিয়াৰ দুটা দিন পাৰ হৈছেহে তাৰ পিছদিনা গলে বিয়াৰ তিনিটা দিন তাৰ পিছদিনা গলে বিয়াৰ চাৰিটা দিন আৰু আজি গলে বিয়াৰ পাঁচোটা দিন পাৰ হৈছে আৰে আপোনাৰ বোৱাৰীয়ে কেতিয়া জাৰুডাল তুলি ল'ব হাতত হে বোৰ মাইকী মানুহৰ কথাত মই নুশুমাওঁ যোৱা চাহ একাপ দিয়া চাহ একাপী সেইবোৰ দেখা নাই বাঁহী বন কৰি শহুৱে শাহুৱেক চাহ জলপানৰ যোগাৰ দি এতিয়া আকৌ পথাৰলৈ যাবলৈও ওলালে পথাৰত মাহ তুলিবলৈ আছে মোৰ এতিয়া আকৌ ঘৰৰো কাম কৰিম নোৱাৰো মই চাহ দিব আজি মই দেৰিছো আৰু তোমালোকৰ ঘৰৰ মানুহবোৰে কিয় ইমান চিঞৰি থাকে ৰাতিপুৱাই সিমান আশান্তি পাইছোঁ মই গাঁৱত থাকি আশান্তি পালে নহ'ব মায়ে তোমাক মাতি আছে মানে মোক কৈছে তোমাক জগাই দিবলৈ ঘৰৰ কাম বন কৰিব লাগে নহয় সেনেকৈ সদায় শুই থাকিলে নহ'ব নহয় দেৰিলৈকে গাঁৱৰ বোৱাৰী সোনকালে উঠি ঘৰৰ সকলোবোৰ কাম কৰে তুমি কি কৈছা মই এতিয়া ঘৰুৱা কাম কৰিম ন মই একো কাম কৰিব নোৱাৰোঁ পাৰা যদি প্লিজ মোলৈ চাহ একাপ বনাই আনা প্লিজ নেইনা মায়ে গালি পাৰিব সদায় মই তোমাক বিচনাতে চাহ যোগাৰ দিওঁ মায়ে নেদেখে বুলিহে দেখিলে কিন্তু গালি দিব যোৱা উঠা তুমি ফ্ৰেচ হৈ লোৱা মই মায়ে গালি দিব উঠা না প্লিজ সেতিয়া তুমি শুলে আৰু বাৰটা বজাৰ আগত নুঠিবাই দিগদাৰ হব প্লিজ উঠা নেইনা প্লিজ প্লিজ নেইনা আৰু এইবোৰ কি কাপোৰ পিন্ধি বাহিৰলৈ ওলাই আহিছা তুমি মোৰ ঘৰত এইবোৰ নচলিব দেই আৰু বাহি গায়ে চাহ খাবলৈ আহিছা তোমাক মই একো চাহৰ যোগাৰ নিদি আশাই নকৰিবা আৰু বাহি গায়ে চাহ খাব নোৱাৰা বাহিগা মানে কালি শুই থকা ৰাতিপুৱা গা নুঠোৱাকে থকা সময়খিনিৰ কথা কয় সেই একো বুজি নাপাওঁ চহৰীয়া ছোৱালী মইতো সদায় চাহ খাওঁ মই ইয়াতহে গা ধুই খাওঁ দিয়ক নাপ্লিজ গাটো বেয়া লাগিছে বাবেহে কৈছো তই ভালে ভালে গা ধুবলৈ যা মোৰ ঘৰত এইবোৰ নচলিব যাওঁ আৰুদিয়ে আপুনিতো মোৰ নিজৰ মা নহয় যে কোৱাৰ লগে লগে মোৰ ফ্ৰণ্টত চাহ আনি দিব বৰ ডাঙৰ কথা কৈছ যে তই নিজৰ মা লোকৰ মা এইবোৰ কথা আনি মোক কি এইবোৰ আৱেগিক কৰিবলৈ নিবিচাৰিবি শুন মোৰ পাকঘৰত বাঢ়ি গায়ে তোক ভৰি এটা থবলৈও নিদিওঁ গা ধুই মুখৰ আগত চাহ বনাই নিজে আনি খা

মই কৈছিলোঁৱেই এইবোৰ গাঁৱলীয়া ৰাস্তা গাঁৱত ফুৰিবলৈ যাওঁ মূৰত উৰণিখন ল'বলৈ ক'লো উৰণিখনতো নায়েই সেই শিল নে কি সেইযোৰ পিন্ধিব শাগেই দিছিলোঁ মই কৈছিলোঁ ৰাহি চেণ্ডেল এযোৰ পিন্ধি ল'বলৈ নাই গুৰুত্ব নাই মোৰ কথাত ভৰি ফুলি মৰিবি গম পোৱা নাই আপুনি অভিষাতকে দি থাকে ৰতন আপোনাৰ দৰে নহ'ল দেই ঐ প্ৰথম কথা মোৰ ল'ৰাটো তোৰ গিৰিয়েৰ আৰু গিৰিয়েকৰ নাম ধৰি নামাতে কিমান শিকামটো আৰু দ্বিতীয় কথাটো হ'ল মোৰ ল'ৰা মোৰ দৰে নহয় কাৰ দৰে হ'ব তই কি ক'ব বিচাৰিছ মানে মোৰ ল'ৰা মোৰ নহয় সি কৰবা জহৰা জহৰা ছোৱালী একোৱে গাঁৱলীয়া শব্দ এইবোৰ অসমীয়া অভিধান খুলি চাবি তাত বুজিবি নেছি পোৱা দেৰি হ'ব আহ লোকৰ ঘৰত লুচি ভাজি জুতি ল'বলৈ ঠিকেই আহিছ কিন্তু সা সন্মানেৰে আহিব জনা নাই নাখাওঁ মই লৈছি মই এইবোৰ খাই ভাল নাপাওঁ নাখালে নহ'ব যাৰ ঘৰত যি দিয়া চব খাব লাগিব কি অ তেতিয়াহে মোৰ সন্মান ৰ'ব আহ সেই গাঁৱলীয়া মানুহবোৰৰ পৰা মোৰ উপায় নোহোৱা হৈছে আমাৰ এই বুঢ়ীজনী যে আৰু বেছি কেতিয়ানো মই যাবলৈ পাওঁ জানো চহৰলৈ এইবাৰ চহৰলৈ গ'লে উভতিয়েই নাহো সেই পুহীয়ে কাক এইদৰে কথা শুনাই শুনাই থাকিব মই ৰতনকো লৈ যাম ময়ো নাহো ঐ গৈছোঁ বোৱাৰীলাইয়ে গুচি গল মই কবলৈকে নহল যে এনেকুৱা সাজ পিন্ধি গাঁৱত বাহিৰলৈ নাযায় কলৈ বা গল দেউতা এইফালৰ পৰা আহো বুলিহে কৈ গল আৰু সেই ৰতনৰ নাই ৰতনৰ মাকে যদি দেখে তাইক সেই সাজত বাহিৰলৈ যোৱা ডাঙৰ কাজিয়া লাগিব এই শাহু বোৱাৰীৰ গাঁৱলীয়া শাহু আৰু চহৰীয়া বোৱাৰীৰ মাজত ভীষণ কাজিয়াৰ সৃষ্টি হব মই কি কৰো এতিয়া সেই বোৱাৰীকনো কেনেকৈ বুজাও ৰতনেও অলপ বুজাব পাৰে নহয় যে গাঁৱত এইবোৰ নিষেধ আৰু পচন্দ নকৰে এতিয়া গাঁৱৰ কাজিয়া নালাগিলেই হল সিহঁত দুইজনী যাতে মুখামুখি নহয় আৰু মুখামুখি হলে দুয়োজনী শাহু বোৱাৰ সন্মুখীন হলে ডাঙৰ কাজিয়াৰ সৃষ্টি হব এফালে চহৰীয়া বোৱাৰী আনফালে আমাৰ গাঁৱলীয়া শাহু এইজনী মোৰ ঘৰৰ বোৱাৰীজনীৰ দৰেই লাগিছে ৰতনৰ ঘৈণীয়েকৰ দৰে লাগিছে চেহেৰাটো হয় নেকি বাৰু নাই নাই তাই ইমান সাহস হোৱা নাই যে মোৰ ঘৰত থাকি এনেকুৱা আঠা দেহা ওলোৱা সাজপাৰ পিন্ধি মোৰ গাঁৱত ঘূৰি ফুৰিব মই মোৰ বোৱাৰীক এনেকৈ নিদিওঁ ওলাই আহিবলৈ এইচেনি বাৰু ৰতনৰ মাজ নেকি আমাৰ বুঢ়ী নেকি বুঢ়ী হ'বলৈ হ'লে মৰিছোঁ আৰু দিব ঠিকছে মোক এইবোৰ ড্ৰেছ পিন্ধি আউটত অহা এই বুঢ়ীজনী যে বুঢ়ীৰ পৰা মোৰ শান্তি নাই আৰু আজি বুঢ়ী নাছিল বাবে ওচৰলৈ আহিলেহে গম পাম অলপ ওচৰ চাপি যাওঁ তেতিয়াহে বুঢ়ী নে কোন যি হয় দেখা যাব ফেচ কৰো মোৰ ঘৰৰজনী হ'বলৈ হ'লে চুলি এডালো নথম টপা কৰি দিম মই নাই নাই তাই ইমান সাহস নাই আৰু মোৰ বুঢ়া ঘৰত আছে নহয় তেখেততো এইদৰে নপঠিয়াই নহয় বোৱাৰীয়েক বাহিৰলৈ মইতো নিজৰ চকু কেইটাকে বিশ্বাস কৰিব পৰা নাছিলো যে মোৰ ঘৰৰ বোৱাৰী এনেকৈ নাহে খালি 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 মোৰ নাক টান খালি তই তই সকলো শেষ কৰিম বুলি লাগিলি মোৰ ল'ৰাটো প্ৰেমৰ জালত ফচালি আৰু এতিয়া মোৰ মান সন্মান যি আছিল সকলো শেষ কৰিবি আৰু কৰিলো যাৰ বাবে আপোনাৰ মান সন্মানে অহা ৰাস্তাত সৰু সৰু ছোৱালী দুজনী মানে কিবা কিবা ধৰণে মনে চাইছিল আৰু দৌৰি দৌৰি ভিতৰলৈ গৈ কাৰোবাক মাতি আনিছে মই দেখা পাইছোতো মই মৰিলো অ মই মৰিলো গোটেই গাঁও জনাজাত হ'ল অ কাৰৰ ভিতৰত হেতেন কোনেও নাজানে কিন্তু ৰতনে কাৰ এখনো কি দিব পৰা নাই মই পাপাৰ কাৰখন মই যাওঁ দেই মোৰ অলপ শ্বপিং কৰিব আছে মই অলপ ওলাই যাওঁ চাৰিআলিৰ ভালে ভালে মোৰ লগত ঘৰলৈ গ'ল এই বুঢ়া নাছিল নেকি ঘৰত তোক এইদৰে কিয় কথালে বুঢ়াই আছিল দেউতা আছিল মইতো দেউতাক কৈহে আহিছো কি দেউতাৰ সন্মুখীন হোৱা নাই মই দেউতাই মোক দেখা নাই ঘৰলৈ গ'ল আৰু মই কৈছোঁ নাযাওঁ ময়ো চাই লওঁ মাজি আপুনি মোক গাঁৱৰ সেই ৰাস্তাৰ মাজত কি কৰে আপুনি মোৰ লগত কিবা মিছবিহেভ কৰিলে মই থানালৈ যাম যা যা তোক একচৰ মাৰি দিওঁ মই আৰু তই থানাক গোচৰ দিয়েগৈ তাৰ পিছত যে মোৰ ল'ৰা ৰতনক নাপাবি সেই কথা মনত ৰাখিবি মোৰ ৰতনে মোক বহুত বেছি ভাল পায় মই তোক বিয়া পাতিবলৈ মানা কৰিলত প্ৰথমতে সি তোক বিয়া নাপাতোঁ বুলিয়েই কৈছিল পিছত তইও কণাকটা কৰিলি সেইবোৰ তাৰ সহ্য নহয় সি কণা কটা কৰিলে বাবে মই বিয়াত সন্মতি জনাইছিলোঁ আৰু এতিয়া যদি মই মানে মোক হৈ যদি তই থানাত গোচৰ দিয় মোৰ ৰতনক হেৰুৱাবি তাৰ বাহিৰে তোৰ কি হ'ব সেইটো সঁচা যে ৰতনে আপোনাক বহুত বেছি ভাল পায় মোতকৈয়ো বেছি ভাল পায় আপোনাক আপুনি ঠিকেই কৈছে ৰতনে এইবোৰ সহ্য নকৰিব আৰু মোৰ মতে যদি নাথাক ৰতনে তোক বিবাহ বিচ্ছেদ দিব আইজনী তাৰ চাকৰিটোৰ ট্ৰেন্সফাৰ দহ বছৰলৈ নহয় সি গাঁৱতেই চাকৰি কৰি থাকিব লাগিব আৰু তই এনেকুৱাবোৰ কৰিলে তোক বিবাহ বিচ্ছেদ দিবলৈ তাৰ এক দিনো সময় নালাগিব সেয়া সঁচাকৈ কৈছে আপুনি হয় নিজৰ সন্তানক মাকতকৈ বেছি আন কোনেও বুজি নাপায় মই তাৰ মাক হয় মাক প্লিজ প্লিজ শাহু মাক আপুনি এনেকুৱা নকৰিব না প্লিজ মই আপোনাক ৰিকুৱেষ্ট কৰিছোঁ প্লিজ আপুনি মোৰ বিষয়ে একো বেয়াকৈ নক'ব ৰতনক আৰু আপুনি যিদৰে মোক ৰাখিব বিচাৰে মই সেইদৰে থাকিম আপুনি মোক চাদৰ মেখেলা আৰু শাৰী পিন্ধি থকা চাব বিচাৰে ন মই সেইদৰেই থাকিম আৰু এনেকৈ মই আউট কৰা আপুনি নিবিচাৰে ন নাই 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 মই এতিয়াই ঘৰত যাওঁ আপোনাৰ লগতে যাওঁ প্লিজ আপুনি এইবোৰ নকৰিব না প্লিজ মোৰ মতে চলিম বুলি তই কথা দে আপুনি যিগতে কয় মই সেইকতেই কৰিম আপোনাৰ দৰেই থাকিম আপোনাৰ মতেই চলিম ৰতনৰ শপত জানে মই ৰতনক বহুত বেছি ভাল পাওঁ সেইবাবেইতো মই চহৰ এৰি গাঁও আহিছোঁ ৰতনৰ শপত আপুনি কোৱাৰ ধৰণেই থাকিম প্লিজ মোৰ কথা ৰতনক একো নক'ব ৰতন মোৰ পৰা আঁতৰি গ'লে মই কিদৰে জীয়াই থাকিম ঠিক আছে এতিয়া ব'ল ঘৰলৈ উভতি গ'ল আৰু যিদিনা মোৰ কথা খেলি মেলি কৰিবি সেইদিনাই কিন্তু তোৰ আৰু ৰতনৰ সংসাৰ শেষ বুলি ধৰি ল'বি ঠিক আছে মা মই আহিছোঁ আহক মই ৰতনক তই ৰতনক কেতিয়াও হেৰুৱাব নিবিচাৰ আৰু মই মোৰ পুত্ৰ বোৱাৰীৰ সংসাৰ কেতিয়াও ভাঙিব নিবিচাৰোঁ তোক এইদৰে ভয় নোখোৱালে তই কেতিয়াও সলনি নহ আৰু তই সলনি নহ'লে গাঁৱত আমাৰ যিমান সন্মান আছিল সকলো শেষ হ'ব তোক এইদৰেই সলনি কৰিব লাগিব ৰতন মোৰ হিয়া ৰামঠু সি মোৰ একমাত্ৰ সন্তান আৰু তই মোৰ একমাত্ৰ বোৱাৰী তোক যি হিচাপে ল'ম তই খালোঁ ইলিগেলবোৰ নকৰিবি এইদৰেই তোক মই আৱেগিক কৰি ৰাখিলোঁ তোক এইদৰেই মই তেল দিব লাগিব নহ'লে নহ'ব হাৰে বলেৰে নোৱাৰা কাম বুদ্ধিৰে কৰিলোঁ অঁ হাহু মা মই আহি ইয়াত পালোহি নাই যে কিয়চোন চহৰীয়া বোৱাৰী আৰু গাঁৱলীয়া শাহু গাঁৱলীয়া শাহুৰ বুদ্ধিৰে ফুচুলাই পেলালে চহৰৰ পৰা অনা চহৰীয়া বোৱাৰীক চহৰৰ পৰা অনা আমাৰ চহৰীয়া বোৱাৰী আৰু গাঁৱলীয়া পুঠি অহাও